Hey guys, আপোনালোকে চাইছে আছামিজ ভিউ আৰু মই হৈছোঁ আপোনালোকৰ বিকি পৰখি যিটো ঘটনা হৈ গ'ল কণমানি দুজনৰ লগত আপোনালোকে সকলোৱে গম পায় আৰু গোটেই অসমবাসী ৰাইজে শোক প্ৰকাশ কৰিছে ঘটনাটোৰ পৰা বাৰু যি কি নহওক যিহেতু এটা হৈ গ'ল আমি কৰাৰ কোনো উপায়ো নাই আমি এইটোৱে আশা কৰিম যাতে কণমানি দুজনৰ আত্মাই চিৰশান্তি লাভ কৰক So guys, আজি আমি ভিডিওটো কথা পাতিম কেইটামান গ্যাস ব্যৱহাৰ কৰাক লৈ সেফটি গ্যাস ব্যৱহাৰ কৰোঁতে আসলতে আমি কি কি সাৱধানতা অৱলম্বন কৰা উচিত কাৰণ আমি দৈনন্দিন জীৱনত গ্যাস ব্যৱহাৰ কৰোঁতে এনে কিছুমান সৰু সৰু ভুল কৰি থাকোঁ আৰু সেই যিবিলাক সৰু সৰু ভুল আছে আৰু সেই সৰু সৰু ভুলবিলাকে আমালৈ বিপদ নমাই আনে মই কেইটামান পইণ্টছ নোট কৰি থৈছোঁ আৰু সেইকেইটা মই আপোনালোকক ধুনীয়াকৈ বুজাই দিম আৰু আশা কৰিলোঁ আপোনালোকে এই ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু আপোনালোকৰ ফেমিলি মেম্বাৰ ফ্ৰেণ্ডছ সকলোৰে লগতে শ্বেয়াৰ কৰি দিব কাৰণ চাওক সৰু এটা ভুলে তেওঁলোকলৈ বিপদ নমাই আনিব পাৰে বা আপোনালৈ বিপদ নমাই আনিব পাৰে সো সেইকাৰণে আপোনালোকে ভিডিওটো স্কিপ নকৰি মাত্ৰ 5 মিনিট বা 10 মিনিট সময় দিয়ক আৰু ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাওক কিয়নো চাওক আমি দৈনন্দিন জীৱনত ইমান সৰু সৰু ভুল কৰোঁ আৰু সেই সৰু সৰু ভুলবোৰে কি হয় আমালৈ বিপদ নমাই আনে উদাহৰণস্বৰূপে আমাৰ যেতিয়া গেছ এটা শেষ হয় আমি তেতিয়া কি কৰোঁ গেছটো ধুমাধুম জোকাৰিব লাগি যাওঁ যে জোকাৰি পেলাই তাৰ তলিত যদি কিছুমান গেছ আছে আৰু সেইকণ আমি কি জ্বলাব বিচাৰোঁ কিন্তু আমি সেইখিনিতে আটাইতকৈ ডাঙৰ ভুলটো কৰি দিওঁ সেই গেছটো যদি জুকাই দিয়া হয় জুকাই দিয়াৰ ফলত সেইটো হয়তো ফুটি যাব পাৰে আপুনি যেতিয়া জ্বলাব সেইটো হয়তো ফুটি যাব পাৰে সেইটো কথা বহুতে প্ৰায় মই কৈছোঁ নহয় 100% ভিতৰত 80% মানুহে এই বস্তুটো কৰে গেছটো যেতিয়া শেষ হয় সেইটো জুকাৰিবলৈ লাগি যায় আৰু তেওঁলোকে জ্বলাব বিচাৰে সেই ভুলটো আপোনালোকে কেতিয়াও নকৰিব এনেকুৱা ধৰণৰ আমি বহুত ভুল কৰি থাকোঁ বা আপোনালোকে বহুত ভুল কৰি থাকে এই ভিডিওটো আমি সেইবোৰকে আলোচনা কৰিম আচলতে কি কি কৰা উচিত আৰু কি কৰা অনুচিত সো সেইকাৰণে আপোনালোকে ভিডিওটো শেষলৈকে চাব তো বলক তেতিয়াহ'লে আজি ভিডিওটো আৰম্ভ কৰিছোঁ ভিডিওটো আৰম্ভ কৰাতে ক'ব বিচাৰোঁ যে আপোনালোকে জানো বুলি আপোনালোকে ভিডিওটো স্কিপ কৰি নিব চাওক বহুত কিটা কথা কম মই ইয়াতে ক্ৰমান্বয়ে কৈ যাম আপোনালোকে গেছ ব্যৱহাৰ কৰোঁতে কি সাৱধানতা ল'ব লাগে গেছ বচাবলৈ কি কৰিব লাগে এনেকুৱা ধৰণৰ সকলো কৈ যাম আপোনালোকে ভিডিওটো খালি মন দি চাব মই পইণ্ট আউট কৰিছোঁ এফালৰ পৰা কৈছোঁ প্ৰথম যেটো পইণ্ট হৈছে যে আমি যেতিয়া নতুনকৈ সিলিন্ডাৰ এটা আনো আমি হেতুত গ্যাস সঠিকভাৱে আছে নাই কেনেকৈ চাওঁ চাওক সিলিন্ডাৰটোত আপোনালোকে যদি ভালকৈ মন কৰে তাত দেখিব যে সিলিন্ডাৰটো ওয়েট থাকে 15.5 কেজি মানে 15.5 কেজি থাকে তাৰপিছত আৰু সেই সিলিন্ডাৰটো যেটো গ্যাস সোমাব সেই পৰিমাণটো হৈছে 14.2 কেজি আৰু গোটেই বস্তুটো কিমান থাকিব লাগে গম পায়নে সিলিন্ডাৰটোত গ্যাস ভৰাই না সিলিন্ডাৰটোত থাকিব লাগে 29.7 কেজি যেতিয়া আপোনালোকে নতুনকৈ সিলিন্ডাৰ এটা আনে তেতিয়াহ'লে আপোনালোকৰ যদি কিবা মনত সন্দেহ হৈছে তেতিয়াহ'লে আপোনালোকে জুখি চাব আৰু সেই সিলিন্ডাৰটো চাব যে 29 ৰ ওপৰত আছে নে নাই 29.5 থাকিব পাৰে বা অকমান কম বেছ হ'ব পাৰে 29 মুঠতে 29 ৰ ওপৰত বস্তুটো আছে নে আপোনালোকে হেতু সদায় মন কৰিব তাৰ পিছত নেক্সট যেটো কথা হৈছে যে যেতিয়া আপোনালোকে গ্যাসটো খুৱাব বিচাৰে মানে গ্যাসটো আপোনালোকে বাৰ্নাৰটোৰ লগত সংযোগ কৰিব বিচাৰে আপোনালোকে যেটো জানে কেনেকৈ সংযোগ কৰিব লাগে সো যেতিয়া তাত এটা সেফটি লক থাকে চাবচোন আৰু সেই সেফটি লকটো আপোনালোকে বাৰ্নাৰটোত খোৱাৰ পিছত কেতিয়াও খুলি পেলাই দিব সদায় সেই যেটো বগা কালাৰ সেফটি লক আছে হেতু সদায় আপোনালোকে সিলিন্ডাৰত লাগি থাকিব দিব কাৰণ হেতু বহুত কামত আছে সো সেইকাৰণে আপোনালোকে সেই লকটো কেতিয়াও খুলি পেলাই নিদিব আৰু যেতিয়া আপোনালোকে সেই যেটো সেফটি লক আছে সিলিন্ডাৰৰ পৰা সিলিন্ডাৰ যেটো মুখ থাকে আৰু সেই মুখৰ পৰা যেতিয়া সেফটি লকটো খুলে তেতিয়া আপোনালোকে চাবচোন সেই যেটো মুখখন আছে সিলিন্ডাৰৰ মুখত কি হয় ভিতৰৰ ফালে চাব এটা ৰবৰৰ এনেকা এটা ৰিং থাকে আৰু সেই ৰিংডাল আছে নাই আপোনালোকে সদায় চাব আৰু সেই ৰিংডাল নাথাকিলে হয়তো বিপদ হ'ব পাৰে আৰু যেতিয়া আপোনালোকে সেফটি লকটো খুলে তেতিয়াহ'লে আপোনালোকে হাতেৰে চাব যে বা পানী দি হলেও চাব যে গ্যাস লিক হৈছে নেকি যদি গ্যাস লিক হয় তেতিয়াহ'লে আপোনালোকে সেই সিলিন্ডাৰটো ইউজ নকৰিব নেক্সট যেটো কথা হ'ল যেতিয়া আপোনালোকে সিলিন্ডাৰটো ৰেগুলেটৰটো খুৱাব ৰেগুলেটৰ ভালকে খাইছে নাই চাব আপোনালোকে কিছুমানক মই দেখাও মানে তেওঁলোকে কি কৰে ৰেগুলেটৰ যদি ভালকে নাখায় তেওঁলোকে তাত বাহৰ মাৰি ভৰাই দিয়ে সেই কামটো আপোনালোকে কেতিয়াও নকৰিব যেহেতু সাপ্লাই আপোনালোকক সিলিন্ডাৰটো দিয়ে আৰু কি হয় আপোনালোকে সেই পাৰিলে চেঞ্জ কৰি আনিব কাৰণ গ্যাসটো চক 3-4 মাহলৈ থাকে আৰু এই 3-4 মাহ যদি কেনেবাকৈ বাহৰ মাৰিডাল থাকি যায় আপোনালোকে যদি গম নাপায় তেতিয়ালে কি হ'ব আপোনালোকৰ বিপদ হ'ব সো সেইকাৰণে আপোনালোকে বাহৰ মাৰি বা অন্যান্য কিবা বস্তু হেবু আপোনালোকে ইউজ নকৰিব আৰু সিলিন্ডাৰ যদি লিক থাকে তেতিয়া আপোনালোকে লগালগ চেঞ্জ কৰি ল'ব নেক্সট যেটো ইম্পৰ্টেন্ট বস্তু হৈছে হেতু হৈছে সিলিন্ডাৰ যেটা পাইপ লাগি থাকে সেই পাইপডাল সিলিন্ডাৰ দুটা ধৰণৰ পাইপ পায় মই জনাত দুটা ধৰণৰ পাইপ পায় আৰু এটা হৈছে এটা হেউজিয়া কালাৰ পাইপ থাকে আৰু এডাল হৈছে ইয়েলো কালাৰ পাইপ যিডাল হেউজিয়া কালাৰ পাইপ আছে হেডাল আপোনালোকে ইউজ নকৰিব মানে হেউজিয়া নীলা টাইপৰ কালাৰ দেখিবলৈ হয় সেই পাইপডাল আপোনালোকে কেতিয়াও ইউজ নকৰিব কাৰণ হেডাল বেয়া হয় আৰু হেডাল সো সেইকাৰণে আপোনালোকে সেফটি যেডাল ইয়েলো কালাৰ পাইপ আছে সিলিন্ডাৰত হেডাল পাইপে আপোনালোকে ব্যৱহাৰ কৰিব নেক্সট যেটো কথা হৈছে সিলিন্ডাৰটো থোৱাৰ ক্ষেত্ৰত আপোনালোকে সদায় সাৱধান হ'ব সিলিন্ডাৰটো সদায় পোনকে থব কেতিয়াও পথালিকে নথব পথালিকে থলে কি হ'ব আপোনালোকৰ বহুত ডাঙৰ ভুল হ'ব কাৰণ সিলিন্ডাৰটো কি হয় আপোনালোকে ভালকে চাব আপোনালোকে যদি বহুতে কথাটো নাজানে কি হয় সিলিন্ডাৰটো সদায় এনেকৈ সাপোজ এটো সিলিন্ডাৰটো সদায় এনেকৈ থাকে পোনকে থাকে আপোনালোকে যদি এনেকৈ থৈ ভাবে যে গ্যাসটো সম্পূৰ্ণকৈ লাভ কিন্তু তেনেকুৱা নহয় সিলিন্ডাৰটো সদায় এনেকৈ থাকে আৰু সিলিন্ডাৰত কি হয়
মই এইখিনিলৈকে ধৰিছোঁ এই বস্তু হৈছে চিলিণ্ডাৰ সদায় ইয়াৰ ফুলকৈ গেছ নাথাকে কেতিয়াও ওপৰৰ যিটো অলপ অংশ আছে সেই অংশ খালী থাকে সেইটো খালী থাকে আৰু এইকণত গেছ থাকে আৰু গেছটো সদায় কি হয় লিকুইড ফৰ্মত থাকে সেই ছাপ'জ এইখিনিৰ পৰা এইকণ গেছ আছে নহয় এইকণ কি হয় লিকুইড ফৰ্মত থাকে আৰু ই কি হয় লাহে লাহে প্ৰেছাৰাইজ হয় আৰু প্ৰেছাৰাইজ হৈ পেলাই এই যিটো খালী জেগা আছে আৰু সেই খালী জেগাটোত গেছটো জমা হয় আৰু সেইটোহে আমি আচলতে জ্বলাওঁ চ' মন কৰিব আপোনালোকে এইখন হৈছে মই যিটো কৈছোঁ এইটো চিলিণ্ডাৰ ইমানকণমান খালী জেগা থাকে আৰু এইখিনিৰ পৰা এইকণ সদায় গেছটো লিকুইড ফৰ্মত থাকে আৰু এই প্ৰেছাৰাইজ হৈ পেলাই গেছটো ওপৰলৈ আহি থাকে আৰু সেইটোহে জ্বলি গৈ থাকে চ' সেইকাৰণে আপোনালোকে গেছটো কেতিয়াও পথালিকৈ নথ'ব নেক্সট যিটো ল'ব লগা সাৱধানতা হৈছে সেইটো হৈছে যে আপোনালোকে কেতিয়াও চিলিণ্ডাৰটো টেবুলৰ তলত নথ'ব আপোনালোকে চিলিণ্ডাৰটো পাৰিলে মুকলিত থ'ব ছাপ'জ সেইখিনি হৈছে টেবুলখন নহয় আপোনালোকে চিলিণ্ডাৰটো অলপ মুকলিত থ'ব মানে জাজত আপোনালোকে চিলিণ্ডাৰটো থৈ নিদিব ইয়াৰ পিছত যিটো ল'ব লগা সাৱধানতা হৈছে আপোনালোক যদি কেতিয়াবা বহুত দিনলৈ বাহিৰলৈ যায় ছাপ'জ আপোনালোকে যদি 10 দিন বা 5 দিন আপোনালোকে নাইবা আপোনালোকে যদি এমাহ গেছটো ইউজ নকৰে তেতিয়াহ'লে তাত থকা যিটো ছেফটি লক আছে সেইটো আপোনালোকে লগাই দিব যিটো ৰেগুলেটৰ আছে সেই ৰেগুলেটৰটো খুলিব আৰু আপোনালোকে তাত থকা যিটো ছেফটি লক আছে হোৱাইট কালাৰ সেইটো আপোনালোকে লগাই থৈ দিব কাৰণ বহুত দিনলৈ ইউজ নকৰিলে কি হয় হয়তো ৰেগুলেটৰ লিক কৰিব পাৰে চ' সেইকাৰণে আপোনালোকে ছেফটি লকটো লগাই ৰাখিব নেক্সট আপোনালোকে ষ্ট'ভটো ইউজ কৰোঁতে ষ্ট'ভটো সদায় কি কৰিব আপোনালোকে ছাপ'জ এইটো চিলিণ্ডাৰ নহয় এই চিলিণ্ডাৰটোতকৈ ষ্ট'ভটো সদায় ওপৰত ৰাখিব এইটো ছাপ'জ চিলিণ্ডাৰ ইয়াতকৈ তলত কেতিয়াও ষ্ট'ভটো নাৰাখিব আৰু আপোনালোকে কি কৰিব যিটো ষ্ট'ভ আছে চিলিণ্ডাৰতকৈ সদায় ওপৰত ৰাখিব কাৰণ কি হয় যেতিয়া আপোনালোকে এই যিটো চিলিণ্ডাৰ আছে চিলিণ্ডাৰতকৈ যেতিয়া ষ্ট'ভটো তলত ৰাখে তেতিয়া তাত কি হয় চিলিণ্ডাৰৰ ভিতৰত যিটো লিকুইড থাকে সেই লিকুইডটো সদায় ঠাণ্ডা হ'বলৈ আৰম্ভ চ' সেইকাৰণে আপোনালোকে কি কৰিব যিটো চিলিণ্ডাৰ আছে চিলিণ্ডাৰতকৈ আপোনালোকে ষ্ট'ভটো ওপৰত ৰাখিব ইয়াৰ পিছত যিটো সাৱধানতা আছে সেইটো হৈছে যে আপোনালোকে সদায় গেছৰ যিটো ষ্ট'ভ আছে সেইটো সদায় আপোনালোকে খিৰিকীৰ ওচৰত ৰাখিব আৰু আপোনালোকে যদি খিৰিকীৰ ওচৰত অলৰেডি ৰাখিছে তেতিয়াহ'লে আপোনালোকে খিৰিকীখনত কি কৰিব কোনো ধৰণৰ পৰ্দা নলগাব হয় আপোনালোকে খিৰিকীখনত কোনো ধৰণৰ পৰ্দা নলগাব কাৰণ কেতিয়াবা কি হয় হয়তো বতাহ লাগি পেলাই যিখন পৰ্দা আছে সেইখন আহি পেলাই জ্বলি থকা ষ্ট'ভটো লাগি যাব পাৰে আৰু তেতিয়া কি হ'ব জুইৰ সৃষ্টি কৰিব আৰু তেতিয়া আপোনালোকলৈ বিপদ নমাই আনিব চ' সেইকাৰণে আপোনালোকে যিখন খিৰিকীৰ ওচৰত গেছটো ইউজ কৰে সেইখনৰ ওচৰত আপোনালোকে কেতিয়াও পৰ্দা নলগাব ইয়াৰ পিছত আপোনালোকে যদি ষ্ট'ভ এটা জ্বলাই ৰাখে তেতিয়াহ'লে তাত কেতিয়াও আপোনালোকে হাৱা লাগিব নিদিব যদি ফেনখন চলি আছে তেতিয়াহ'লে আপোনালোকে অলপ সময়ৰ কাৰণে ফেনখন বন্ধ কৰি দিব ইয়াৰ উপৰি ষ্ট'ভত যদি জ্বলি থকা জুইত যদি হাৱা লাগিছে বা বতাহ লাগিছে তেতিয়াহ'লে আপোনালোকে সেই বতাহটো কেতিয়াও লাগিব নিদিব কি হ'ব আপোনালোকৰ যদি বতাহটো লাগি যায় তেতিয়াহ'লে তাত থকা যিটো জুই জ্বলি আছে সেই জুইটো নুমাই যাব আৰু আপোনালোকৰ কিন্তু গেছটো অফ নহয় যিহেতু আপোনালোকে গেছটো অফ নাই কৰা কিন্তু জুইটোহে নুমাই গৈছে তেতিয়া কি হ'ব গেছটো লিক হৈ থাকিব আৰু আপোনালোকে যদি সেইটো সময়ত অকস্মাত যদি আপোনালোকে জুই চলা মাৰি দিয়ে বা অন্য কিবা যদি আপোনালোকে জুই জ্বলা বস্তু যদি তালৈ আলৈ আনে তেতিয়াহ'লে কি হ'ব লগালগ আপোনালোকে গম পাইছে কি হ'ব আৰু চ' সেই ভুলটো আপোনালোকে কেতিয়াও নকৰিব এতিয়া আমি আহিছোঁ যে গেছটো আচলতে আমি কেনেকৈ জ্বলোৱা উচিত প্ৰথমতে আপোনালোকে কি কৰিব যিটো ৰেগুলেটৰ ছুইচ আছে সেই ছুইচটো আপোনালোকে অন কৰিব তাৰপিছত অকণমান সময় আপোনালোকে ৰ'ব তাৰপিছত আপোনালোকে কি কৰিব যিটো জুইচ লাইট আছে সেইটো জ্বলাব আৰু আপোনালোকে বাৰ্ণাৰটোৰ ওচৰত নিব তাৰপিছত আপোনালোকে যিটো ছুইচ আছে মানে ষ্ট'ভৰ যিটো ছুইচ আছে সেইটো অন কৰিব তেনেকৈ আপোনালোকে কি কৰিব যিটো গেছ আছে সেই গেছটো আপোনালোকে জ্বলাব ইয়াৰ পিছত যিটো টিপছ আছে সেইটো সদায় মনত ৰাখিব আপোনালোকে যদি শুবলৈ যায় তেতিয়াহ'লে আপোনালোকে সদায় কি কৰিব গেছৰ যিটো ষ্ট'ভ আছে সেইটোত আপোনালোকে অফ কৰে আৰু সেইটোত অফ কৰাৰ উপৰি আপোনালোকে কি কৰিব ৰেগুলেটৰ অফ কৰিব কিছুমান মানুহে কি কৰে অকল যিটো ষ্ট'ভ আছে সেইটোৱে অফ কৰি থৈ দিয়ে ৰেগুলেটৰ অফ নকৰে সেইটো ভুল কেতিয়াও নকৰিব এতিয়া আমি আহিছোঁ গেছ লিক হ'লে আচলতে আমি কি কৰা উচিত মই তেনেকৈ পইণ্ট কৰি থৈছোঁ প্ৰথমতে আমি কি কৰিব গেছৰ যিটো চিলিণ্ডাৰ আছে সেই চিলিণ্ডাৰৰ যিটো ৰেগুলেটৰ আছে সেইটো খুলি পেলাই তাত যিটো ছেফটি লক আছে মানে বগা কালাৰৰ যিটো ছেফটি লক আছে সেইটো আপোনালোকে তাত লগাব ইয়াৰ পিছত আপোনালোকে কি কৰিব যিবিলাক দুৱাৰ খিৰিকী আছে সেইবিলাক আপোনালোকে খুলি দিব তাৰপিছত সেইখিনি ঠাইত আপোনালোকে কেতিয়াও ইলেক্ট্ৰিক ছুইচ নিদিব জুই চলা নামাৰিব মানে জুই ওলোৱা বস্তু আপোনালোকে নিনিব ইয়াৰ পৰা আপোনালোকে হয়তো হাঁহিব পাৰে মোবাইলৰ ফ্লাছো আপোনালোকে নজ্বলাব আনকি মোবাইলৰ ফ্লাছ টৰ্চ লাইট এইবিলাক আপোনালোকে নজ্বলাব সেইটো সময়ত যেতিয়া তাৰ যিটো গোন্ধ আছে সেই গোন্ধটো যায় খোৱা গেছৰ পৰিমাণটো নাইকিয়া তেতিয়া আপোনালোকে সেই ঠাইত মোবাইলৰ ফ্লাছ লাইট সেইবিলাক আপোনালোকে চলাব গেছ শেষ হ'লে কি হয় চিলিণ্ডাৰটো সদায় পাতল হয় আৰু তেতিয়া মানুহে কি কৰে গেছৰ চিলিণ্ডাৰটো ধুমাধুম জোকাৰিব লাগে যাতে তাত যিখিনি তলত গেছ আছে সেইখিনি জ্বলে বুলি কিন্তু চাওক তেনেকুৱা নহয় আচলতে যিখিনি গেছ থাকে সেইটো অট'মেটিক এনেও ওপৰলৈ আহিবই চ' সেইকাৰণে আপোনালোকে সেই ভুলটো নকৰিব যেতিয়া আপোনালোকে জোকাৰিব তাত প্ৰেছাৰটো বাঢ়ি যায় আৰু সেই সময়ত যদি আপোনালোকে জুইটো মাৰি দিয়ে তেতিয়াহ'লে কি হ'ব সেইটো হয়তো ব্লাষ্ট হৈ যাব পাৰে আৰু ব্লাষ্ট হৈ আপোনালোকে বিপদ নমাই নিব চ' সেইকাৰণে আপোনালোকৰ যদি গেছটোৰ পৰিমাণ কমি যায় চিলিণ্ডাৰটো কেতিয়াও নুজোকাৰিব সেই ভুলটো আপোনালোকে কেতিয়াও নকৰিব নৰ্মেলি যিটো জুই জ্বলি থাকে সেইটো নহয় পেলাই যদি হালধীয়া কালাৰ জুই জ্বলে তেতিয়াহ'লে আপোনালোকে কি কৰিব লগালগ যিটো বাৰ্ণাৰ আছে সেইটো চেক কৰিব আৰু সেইটো মেকানিকৰ ওচৰত লৈ যাব এতিয়া আমি আলোচনা কৰিম গেছ বচোৱাৰ ক্ষেত্ৰত কিছুমান ল'ব লগা টিপছ মই টিপছ বা ট্ৰিক কিবা এটা আৰু
চ' এইকেইটা মই কেইটামান ইয়াত পইণ্ট কৰি দিছোঁ আপোনালোকে হয়তো বহুতে জানে কি ইউজ কৰিব লাগে হ'লেও মই কেইটামান কৈ দিছোঁ প্ৰথমতে কি হ'ব আপোনালোকে যেতিয়া বস্তু বনাব তেতিয়া কি কৰিব ছাপ'জ আপোনালোকে যদি শাক পাচলি বনায় সেই বস্তুখিনি প্ৰথমতে আপোনালোকে কাটি ল'ব বস্তুখিনি ঠিক ঠাক কৰি ল'ব আগতে আপোনালোকে গেছটো জ্বলাই পেলাই কেৰাহীখন পাতি থৈ দিব আগতে আপোনালোকে কি কৰিব বস্তুখিনি কাটি ল'ব তাৰপিছত আপোনালোকে গেছ জ্বলাব কেৰাহী পাতিব তাৰপিছত কি কৰিব আপোনালোকে ফেমিলি সদায় একেলগতে খাব হয়তো হাঁহিব পাৰে এইটো কথা শুনি পেলাই কিন্তু এইটো এটা ফেক্ট হয় আপোনালোকে কি কৰিব ছাপ'জ আপোনালোকৰ ফেমিলি 5জন মানুহ আছে 5জনে সদায় একেলগতে খাব কাৰণ কি হয় এজনে যদি আগত খায় এজনে যদি পিছত খায় এই খোৱা বস্তুখিনি গৰম কৰি থাকোঁতে কি হয় গেছটো বেছিকৈ হৈ যায় আৰু যদি সকলো মেম্বাৰে যদি ফেমিলি মেম্বাৰে যদি একেলগতে খায় তেতিয়া কি হয় খোৱাৰ যিটো মজা আছে সেই মজাটোৱে বেলেগ আৰু তেতিয়া কি হয় আত্মীয়তাও বাঢ়ে চ' সেইকাৰণে আপোনালোকে সদায় কি হ'ব খাওঁতে একেলগতে খাব নেক্সট যিটো কথা হ'ল যে আপোনালোকে যিমান পৰিমাণৰ বস্তু লাগে সিমানটোহে বনাব ছাপ'জ আপোনালোকক যদি একাপ পানী লাগে আপোনালোকে 2 কাপ পানী কেতিয়াও গৰম কৰিবলৈ নাযাব আপোনালোকক একাপ পানী লাগিলে আপোনালোকে একাপেই গৰম কৰিব নেক্সট যিটো কথা হ'ল সৰু যিটো বাৰ্ণাৰ আছে সৰু বাৰ্ণাৰটোত সদায় সৰু বাচন দিব আৰু যিটো ডাঙৰ বাৰ্ণাৰ আছে সেই ডাঙৰ বাৰ্ণাৰটোত সদায় ডাঙৰ বাচন দিব ইয়াৰ পাছৰ টিপছটো হৈছে আপোনালোকে যদি বস্তু বনাই থাকে তেতিয়াহ'লে কি হ'ব যিটো পাত্ৰ আছে সেই পাত্ৰটোতকৈ বাহিৰত জুই যাব নিদিব পাত্ৰটোৰ জোখতে আপোনালোকে গেছটো জ্বলাব চ' গাইজ এইকেইটা আছিলে মোৰ ফালৰ পৰা আপোনালোকে কেইটামান সৰু সৰু টিপছ আশা কৰোঁ আপোনালোকে এইকেইটা ফ'ল' কৰিব আৰু ভিডিঅ'টো পাৰিলে আপোনালোকে ফেমিলি মেম্বাৰ ফ্ৰেণ্ডছৰ লগত আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এই যিবিলাক ছেফটি টিপছ আছে সেইবিলাক ব্যৱহাৰ কৰে আৰু তেওঁলোকৰ যিটো জীৱন আছে সেই জীৱনটো সুৰক্ষা হয় চ' আশা কৰিলোঁ ভিডিঅ' চাই ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈ আহিছোঁ জয় অসম